নমস্কাৰ আপোনালোক সকলোকে আমি ঢলপুৰ গক এনভি স্কুলৰ পৰা অভিনন্দন ও স্বাগতম জনাইছো আজি আমি সৰস্বতী পূজা উপলক্ষে আমি আমাৰ বিদ্যালয়ত এভাগি সৰস্বতী পূজা আয়োজন কৰিছো সেই উপলক্ষে সকলো ছাত্ৰ-ছাত্ৰী লগতে অভিভাৱক সকলো আমাৰ এই পূজাস্থলীত উপস্থিত হৈছে আহকচোন চাওঁ তেওঁলোকে কিদৰে প্ৰস্তুতি চলাইছে আমাৰ এই সৰস্বতী পূজা ভাগিত সকলো অভিভাৱক আৰু ছাত্ৰ-ছাত্ৰী সকলে একগোট হৈ আমাৰ এই পূজা মণ্ডপটো সুন্দৰ কৰি তুলিছে সকলোকে বহুত ধুনীয়া লাগিছে সকলোৱে বৰ ধুনীয়াকে সাজ সজ্জা কৰি আহিছে সকলোৱে সাজ পোছাক পিন্ধি আহিছে সকলোকে দেখিবলৈ ভাল লাগিছে সৰস্বতী বিদ্যা দায়িনীয়ে যেন এওঁলোক সকলোকে বিদ্যাৰ ক্ষেত্ৰত আগবাঢ়ি যাবৰ কাৰণে আশীৰ্বাদ প্ৰদান কৰে সৰস্বতীয়ে যেন কৃপা কৰে সকলো ছাত্ৰ-ছাত্ৰীকে আজি সৰস্বতী পূজাৰ দিনা কেনেকুৱা লাগিছে ভাল লাগিছে সৰস্বতী দেৱীক কি বিচাৰিছা কণ কণ ছাত্ৰ-ছাত্ৰী সকলো আহিছে আইৰ ওচৰত সেৱা জনাবৰ বাবে আজি সৰস্বতী পূজাৰ দিনা তোমাৰ অনুভৱ কেনেকুৱা লাগিছে খুব ভালেই কাৰণ সৰস্বতী আইৰ ওচৰত কি বিচাৰিছা সৰস্বতী মাৰ ওচৰত কি বিচাৰিছা মই যে মোৰ পঢ়া শুনাটো ভাল হয় আৰু যে বেগা মেট্ৰিক আহি আছে তাৰ ভাল লাগে ভাল লাগিছে ছাৰ আপোনাৰ অনুভৱটো কৈ দিয়কচোন অকণমান সুন্দৰ অনুভৱ কৰিছোঁ যে বিদ্যাৰ ক্ষেত্ৰত আগবঢ়াই নিবলৈ সকলো ছাত্ৰ সমানে অংশগ্ৰহণ কৰিছে আজি পৰিৱেশ এটা বুজা বনোৱাৰ পৰিৱেশ চলিছে হয় ছাৰ ধন্যবাদ জ্ঞাপন কৰিছোঁ পূজা ভাগ আগবঢ়াই যোৱাৰ ক্ষেত্ৰত আপুনি কিদৰে সহায় কৰিছে অকণমান ক'ব নেকি মানে কি হয় সকলো ল'ৰা ছোৱালীয়ে একেলগে হৈ মিলি মানে সেইখিনি পাইছোঁ সিমানখিনি সহায় কৰিছোঁ আৰু অঁ ধন্যবাদ থাকিল আপুনিও বহুতখিনি কষ্ট কৰিছে দেখি আহিছোঁ আমি আজি কেইবাদিনো ধৰি আপুনি পূজা ভাগি আয়োজন কৰাৰ ক্ষেত্ৰত বহুখিনি সহায় সহযোগিতা আগবঢ়াইছে গতিকে আপোনাক আমাৰ বিদ্যালয়ৰ তৰফৰ পৰা অশেষ ধন্যবাদ জ্ঞাপন কৰিছোঁ এনেদৰে চলি আছে আমাৰ সৰস্বতী পূজা ভাগি আই মাতৃয়ে যেন সকলো ছাত্ৰ-ছাত্ৰীকে আশীৰ্বাদ প্ৰদান কৰে তেওঁলোকে যেন বিদ্যাৰ ক্ষেত্ৰত এক সফল ব্যক্তি হিচাপে আগবাঢ়ি যাব পাৰে ভালদৰে সকলো জ্ঞান অৰ্জন কৰিব পাৰে তাৰ ওচৰত যেন আই সৰস্বতীয়ে কৃপা কৰে ধন্যবাদ জ্ঞাপন কৰিছোঁ